দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি অসমীয়া গামোচাক অপমান কৰিলে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী শিলচৰলৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহি গামোচাক অপমান মুখ্যমন্ত্ৰী তথা টিএমচিৰ মুৰব্বী গৰাকী বিমানবন্দৰত ৰিপুন বৰা আৰু সাংসদ সুস্মিতা দেৱে গামোচা পিন্ধাব বিচাৰিছিল যদিও গামোচা নিপিন্ধিলে মমতা বেনাৰ্জী মমতাই গ্ৰহণ নকৰা গামোচা হাতত লৈ মমতাৰ পিছে পিছে বিমানবন্দৰৰ পৰা ওলাই আহে সুস্মিতা দেৱ যি সময় দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে অসমীয়া গামোচা ডিঙিত লৈ বিদেশতো অসমৰ নাম উজ্বলাইছে সেই সময়তে মমতা বেনাৰ্জীয়ে অসমলৈ আহি অসমতে গামোচাক অপমান কৰা কাৰ্যক সহজভাৱে ল'ব পৰা নাই প্ৰতিগৰাকী অসমীয়াই গামোচাক অপমান কৰা সহ্য কৰা নহ'ব মমতা বেনাৰ্জীয়ে অসমীয়াৰ গামোচাক অপমান কৰা কাৰ্যত ৰাজ্যজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া এই কাৰ্য গৰিহণা দি মমতা বেনাৰ্জীক ক্ষমা খোজাৰ দাবী জনায় বিহু কৃষ্টি পৰিষদ অসমে বুধবাৰে অন্ত পৰিল প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযান সন্ধিয়া পাঁচ বজাৰ লগে লগে অন্ত পৰিল প্ৰচাৰ অভিযান অন্তিম দিনা ৰাজ্যত হাই প্ৰফাইল কেম্পেইনাৰৰ প্ৰচাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণৰ মাজত মাত্ৰ এটা দিন আছে শুকুৰবাৰে ৰাজ্যৰ পাঁচটা সমষ্টিত হ'ব ভোটগ্ৰহণ নলবাৰী বৰপুৰা পথাৰত বিশাল জনসভাত নিৰ্বাচনী ৰণডংকা বজালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰত মাতা কি জয় ধ্বনিৰে ভাষণ আৰম্ভ কৰি অসমীয়াতে সমূহ অসমবাসীলৈ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলে মোদীয়ে নলবাৰী বৰপুৰা পথাৰত বিশাল জনসভাত মা কামাখ্যাক প্ৰণাম কৰাৰ লগতে ৰাম নৱমীৰো শুভেচ্ছা জনালে মোদীয়ে বৰপুৰাৰ মঞ্চৰ পৰাই শ্ৰীৰামক সূৰ্য তিলক প্ৰধানমন্ত্ৰী মোদীৰ মোবাইলৰ লাইট জ্বলাই প্ৰভু ৰামক সেৱা কৰিবলৈ আহ্বান জনালে উপস্থিত ৰাইজে নলবাৰী বৰকুৰা পথাৰত অনুষ্ঠিত জনসভাত অহা পাঁচ বছৰৰ দুখীয়াৰ বাবে তিনি কোটি নতুন ঘৰ দিয়াৰ প্ৰতিশ্ৰুতি প্ৰধানমন্ত্ৰী মোদী লগতে সত্তৰ বছৰৰ ঊৰ্ধৰ সকলোৰে চিকিৎসাৰ দায়িত্ব চৰকাৰে ল'ব বুলি ক'লে প্ৰধানমন্ত্ৰীগৰাকীয়ে বিদ্যুৎ বিল শূন্য কৰাৰ লক্ষ্য বিজেপি চৰকাৰৰ সূৰ্যঘৰৰ সুবিধাৰ কথা উল্লেখ প্ৰধানমন্ত্ৰী মোদী সূৰ্যঘৰে বিদ্যুৎ বিল শূন্য কৰিব বুলি মন্তব্য কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে তিনি কোটি ভগ্নীক লাখপতি বনোৱাৰ লক্ষ্য প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে উত্তৰ পূব নিজে মোদীৰ গেৰাণ্টি প্ৰতীক বুলি মন্তব্য উত্তৰ পূবৰ যুৱক যুৱতীক দেশৰ প্ৰতিটো খণ্ডতে নিযুক্তি দিয়াৰ প্ৰতিশ্ৰুতি দিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে নলবাৰী বৰপুৰা পথাৰত অনুষ্ঠিত জনসভাত কংগ্ৰেছক তীব্ৰ কটাক্ষ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কংগ্ৰেছে উত্তৰ পূবক আঁতৰাই ৰাখিছিল আৰু বিজেপি চৰকাৰে উত্তৰ পূবক আঁকোৱালি লৈছে বুলি ক'লে প্ৰধানমন্ত্ৰীগৰাকীয়ে পূৰ্বে উত্তৰ পূবক কংগ্ৰেছে পিঞ্জৰাত আবদ্ধ কৰি ৰাখিছিল বুলি কটাক্ষ কৰে মোদীয়ে নিজকে অসমীয়া গামোচাৰ ব্ৰেণ্ড এম্বেচাডৰ বুলি উল্লেখ কৰি অসমীয়া গামোচাক প্ৰশংসা কৰে মোদীয়ে কিন্তু গামোচা পিন্ধিলেও সমালোচনা কৰে বুলি কংগ্ৰেছক কটাক্ষ কৰে মোদীয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কামত কংগ্ৰেছ ধূলিচাত হৈ গৈছে বুলি মন্তব্য কৰে প্ৰধানমন্ত্ৰীয়ে ৰাইজে নখ জোকাৰিলে নৈ বয় অসমীয়াৰ এই আপ্তবাক্যশাৰী কৈ সকলোকে এক হৈ বিজেপিক ভোট দিয়াৰ আহ্বান জনালে প্ৰধানমন্ত্ৰীয়ে পূৰ্বৰ সকলো অভিলেখ ভংগ কৰি বিজেপিক ভোটদান কৰিবলৈ আহ্বান জনালে প্ৰধানমন্ত্ৰীগৰাকীয়ে লাখ লাখ জনতাৰ সন্মুখত প্ৰধানমন্ত্ৰী মোদীক আদৰণি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ তৃতীয়বাৰলৈ নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হ'ব বুলি অসমৰ ৰাইজে ইতিমধ্যে সিদ্ধান্ত লৈছে বুলি মন্তব্য কৰি প্ৰধানমন্ত্ৰীয়ে অসমৰ বিহুৱান ডিঙিত লৈ চাৰে তিনি কোটি অসমীয়াক গৰ্বিত কৰিছে বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে অসমৰ নলবাৰীত নিৰ্বাচনী প্ৰচাৰৰ পিছত আগৰতলাত প্ৰধানমন্ত্ৰী মোদীয়ে চলাই নিৰ্বাচনী প্ৰচাৰ বিশাল জনসভাত অংশগ্ৰহণ কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে দুখন আসনৰ বাবে বিজেপিৰ প্ৰাৰ্থী হৈ প্ৰচাৰ চলায় প্ৰধানমন্ত্ৰী মোদীয়ে বৃহস্পতিবাৰে অসমলৈ আহিব বিজেপিৰ ৰাষ্ট্ৰ সভাপতি জে পি নাড্ডা দুধনৈত বিশাল জনসভাত অংশগ্ৰহণ কৰিব জে পি নাড্ডাই বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ বিজেপিৰ ৰাষ্ট্ৰ সভাপতিগৰাকীয়ে চলাব প্ৰচাৰ বিজেপিৰ ৰাষ্ট্ৰ সভাপতি জে পি নাড্ডাৰ আগমনক লৈ দুধনৈ ৰাজহুৱা খেলপথাৰত প্ৰস্তুতি তুংগত ৰাখিছে দলীয় নেতাকৰ্মীসকলে এক হাজাৰ যুৱ মৰ্চাৰ স্বেচ্ছাসেৱক সাজু হৈ উঠিছে বিশাল পেণ্ডেল তৈয়াৰ কৰাৰ লগতে নাড্ডাৰ জনসভাত পঞ্চাছ হাজাৰ লোক উপস্থিত থাকিব বুলি বিজেপিৰ কাৰ্যকৰ্তাই জানিবলৈ দিছে কা সন্দৰ্ভত প্ৰশ্ন কৰাত খঙত অগ্নিশৰ্মা হৈ পৰিল বৰপেটাৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী কা সন্দৰ্ভত অগপ দলটোৱে বাৰে বাৰে কৈ থকা পূৰ্বৰ স্থিতি আৰু সাম্প্ৰতিক সময়ত দলটোৰ স্থিতি সম্পৰ্কত জানিবলৈ বিচৰা জাঙুৰ খাই উঠিল ফণীভূষণ চৌধুৰী বৰপেটাত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ কোনো প্ৰতিদ্বন্দ্বী নাই বুলি দাবী কৰিলে প্ৰাৰ্থীগৰাকী লগতে আগন্তুক নিৰ্বাচনত বৰপেটাৰ চাৰি লাখ ভোটৰ ব্যৱধানত জয়ী হ'ব বুলি মন্তব্য কৰিলে ফণীভূষণ চৌধুৰী শিৱসাগৰত প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ অন্তিম দিনা পদযাত্ৰা কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চলালে নিৰ্বাচনী প্ৰচাৰ বৃহস্পতিবাৰে যোৰহাটৰ প্ৰাৰ্থী তপন গগৈৰ হৈ প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ অন্তিম দিনা বুধবাৰে মৰিয়নীত বিজেপি প্ৰাৰ্থী তপন গগৈৰ সমৰ্থনত বিজেপি যুৱ মৰ্চাই উলিয়ালে বৃহৎ বাইক ৰেলী বিধায়ক ৰূপজ্যোতি কুৰ্মী আৰু বিজেপিৰ ৰাজ্যিক যুৱ মৰ্চাৰ সভাপতি সিদ্ধাৰ্থ অংকুশ বৰাৰ নেতৃত্বত উলিওৱা হয় এই ৰেলীত সহস্ৰাধিক বিজেপি সমৰ্থকৰ অংশগ্ৰহণ
মাজুলীত শাসক বিরোধীৰ মাৰাথন প্ৰচাৰ অভিযান বুধবাৰে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ অন্তিম দিনটোত শাসক বিরোধীয়ে পুৱাৰে পৰা চলাইছে নিৰ্বাচনী প্ৰচাৰ সমষ্টিটোৰ বিধায়ক ভুবন গামে বাইক ৰেলী কৰি অন্তিমবাৰৰ বাবে তপন গগৈৰ হৈ প্ৰচাৰ চলায় প্ৰদীপ বৰদলৈ আৰু সুৰেশ বৰাক তীব্ৰ কটাক্ষ বদলুদ্দিন আজমলৰ প্ৰদীপ বৰদলৈ আৰু সুৰেশ বৰাই হিন্দু মুছলমানৰ ৰাজনীতি কৰা বুলি অভিযোগ আনি দুয়োকে ডুপ্লিকেট টুপিৱালা আখ্যা দিলে বদলুদ্দিন আজমলে নিজকে অৰিজিনেল টুপিৱালা বুলি কৈ নিৰ্বাচনী প্ৰচাৰ চলালে আজমলে জাবৰত যোৰহাট লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈ নিৰ্বাচনী প্ৰচাৰ বুধবাৰে নিৰ্বাচনী প্ৰচাৰৰ অন্তিমটো দিনত তিতাবৰত ৰোড শ্বৰ জৰিয়তে মন্ত্ৰী পীয়ুষ হাজৰিকা আৰু দিগন্ত কলিতাই বিজেপি প্ৰাৰ্থীগৰাকীৰ হৈ চলালে নিৰ্বাচনী প্ৰচাৰ বুধবাৰে মাজুলীত অন্তিমটো নিৰ্বাচনী প্ৰচাৰ চলালে যোৰহাট লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ কমলাবাৰী ঘাটৰ পৰা বাইক ৰেলীৰে কমলাবাৰী চাৰিআলিত পদযাত্ৰাত অংশগ্ৰহণ কৰি বনগাঁও হৈ উজনি মাজুলীলৈ বাইক ৰেলীৰে প্ৰচাৰ চলালে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাই লোকসভা নিৰ্বাচনৰ বাবে চলাইছে নিৰ্বাচনী প্ৰচাৰ তুৰাৰ সাংসদ তথা সমষ্টিটোৰ এন পি পিৰ প্ৰাৰ্থী আগাথা চাংমাৰ হৈ মঙলবাৰে মুখ্যমন্ত্ৰী কনৰাড চাংমাই দলীয় সমৰ্থকৰ সৈতে নাচি বাগি চলালে নিৰ্বাচনী প্ৰচাৰ লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত শিৱসাগৰত শতাধিক লোকৰ বিজেপিত যোগদান বিজেপিৰ জিতু হাজৰিকাৰ নেতৃত্বত শিৱসাগৰৰ জিলা বিজেপিৰ কাৰ্যালয়ত গেৰুৱা বহন পিন্ধে শতাধিক যুৱকে বিজেপিৰ নীতি আদৰ্শৰ প্ৰতি আকৃষ্ট হৈ বিজেপিত যোগদান কৰা বুলি মন্তব্য কৰে যুৱকসকলে বুধবাৰে মনোনয়ন পত্ৰ দাখিল কৰিলে ধুবুৰী লোকসভা সমষ্টিৰ এ আই ডি এফৰ প্ৰাৰ্থী বদলুদ্দিন আজমলে মনোনয়ন পত্ৰ দাখিলৰ পূৰ্বে ধুবুৰীৰ ঝগ্ৰাপাৰ ষ্টেডিয়াম খেলপথাৰৰ পৰা বিশাল ৰেলী কৰি ধুবুৰী জিলা আয়ুক্ত কাৰ্যালয়ত উপস্থিত হৈ দাখিল কৰিলে মনোনয়ন আৰম্ভ হৈছে তৃতীয় পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া লোকসভা নিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিল প্ৰক্ৰিয়া বুধবাৰে কোকৰাঝাৰত মনোনয়ন পত্ৰ দাখিল কৰিলে অপৰু সুৰক্ষা সমিতিৰ প্ৰক্ষেপিত নিৰ্দলীয় প্ৰাৰ্থী জোণ দাসে কোকৰাঝাৰ জিলা আয়ুক্ত কাৰ্যালয়ত দাখিল কৰিলে মনোনয়ন বৰপেটাত কংগ্ৰেছ প্ৰাৰ্থী দীপায়নৰ মনোনয়ন দাখিল মনোনয়ন দাখিলৰ পূৰ্বে বৰপেটা পৌৰসভাৰ খেলপথাৰত অনুষ্ঠিত এক জনসভাত ভাগ লয় কংগ্ৰেছ প্ৰাৰ্থীগৰাকী আৰু এই জনসভাত অংশগ্ৰহণ কৰে জিতেন্দ্ৰ সিং ভূপেন বৰা প্ৰদ্যুৎ বৰদলৈ জাকিৰ হুছেন সিকদাৰ আৰু বিধায়ক ৰহিম আহমেদে লখিমপুৰ কংগ্ৰেছ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাৰ ভাইৰেল ভিডিঅ' প্ৰসংগত ভূপেন বৰাৰ মন্তব্য এনে ভিডিঅ' মই এক ছেকেণ্ডত বনাই দিব পাৰোঁ এই ভাইৰেল ভিডিঅ'টো বিজেপিৰ এজন বিধায়কে বনাই হতাশাত ভুগি আছে বুলি ক'লে এ পি চি চিৰ সভাপতিগৰাকীয়ে আজমলৰ সমৰ্থনত প্ৰচাৰ চলাই কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰ মানালীয়ে আক্ৰমণৰ লক্ষ্য কৰি ললে ধুবুৰী কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনক ৰকিবুল হুছেইন সাংসদ হলে মুছলমানত বন্ধকত ৰাখিব বুলি কটাক্ষ কৰিলে শ্বেৰ মানে মুছলমানৰ হৈ মাত মাতিলে ৰকিবুলে বেয়া পায় বুলি মন্তব্য কৰিলে শ্বেৰ মানালীয়ে ঢেকিয়াজুলিৰ কংগ্ৰেছৰ বৃহৎ যোগদান কাৰ্যসূচী ঢেকিয়াজুলি সমষ্টি কংগ্ৰেছৰ সভাপতি বেণুধৰ নাথৰ নেতৃত্বত বৰচলা আৰু ঢেকিয়াজুলি সমষ্টিত আম আদমী পাৰ্টীৰ প্ৰায় 2 শতাধিক নেতাকৰ্মী কংগ্ৰেছত যোগদান কৰে তেজপুৰত প্ৰেমলাল গঞ্জুৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই চতিয়াৰ বিধায়ক পদ্ম হাজৰিকাৰ বিৰুদ্ধে সৰব হৈ পৰিল ৰূপহীহাটৰ কংগ্ৰেছী বিধায়ক নুৰুল হুদা ধৰ্মীয় সংখ্যালঘু লোকক উচ্ছেদ কৰি কন্যাকাৰ পৰিসৰ বৃদ্ধি কৰাৰ অভিযোগ পদ্ম হাজৰিকাৰ বিৰুদ্ধে ভাইৰেল ভিডিঅ'ক লৈ নিজৰ স্থিতি স্পষ্ট কৰিলে লখিমপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাই এই ভিডিঅ' ভুৱা আৰু ষড়যন্ত্ৰমূলক আখ্যা দিলে উদয় শংকৰে লখিমপুৰৰ বিধায়ক মানৱ ডেকা আৰু এজন প্ৰাক্তন সাংসদৰ বিৰুদ্ধে ষড়যন্ত্ৰৰ অভিযোগ কংগ্ৰেছ প্ৰাৰ্থীগৰাকী কংগ্ৰেছ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাৰ ভিডিঅ' ভুৱা নহয় এয়া প্ৰকৃত ভিডিঅ' এই দাবী কৰিছে বিধায়ক মানৱ ডেকাই নিজৰ কলংক ঢাকিবলৈ অনাহকত কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে মানৱ ডেকাৰ নাম টানিছে বুলি অভিযোগ আনিলে বিধায়কগৰাকীয়ে উদয় শংকৰ হাজৰিকাৰ ভাইৰেল ভিডিঅ' সন্দৰ্ভত বিধায়ক মানৱ ডেকাৰ ষড়যন্ত্ৰ লুকাই থকা বুলি অভিযোগ আনিছিল লখিমপুৰৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে ভিত্তিহীন অভিযোগ অনাৰ বাবে উদয় শংকৰ হাজৰিকাক ক্ষমা খুজিবলৈ 48 ঘণ্টাৰ সময়সীমা বান্ধি দিলে মানৱ ডেকাই অন্যথা মানহানি গোচৰ ৰুজু কৰাৰ হুংকাৰ দিলে মানৱ ডেকাই বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী গৌৰৱ গগৈ আৰু লুৰিণজ্যোতি গগৈ বিপুল ভোটত জয় কৰোৱাৰ আহ্বান শিৱসাগৰৰ বিধায়ক অখিল গগৈ যদি হোৱা অসমীয়া লুৰিণ গৌৰৱক ভোট দিয়া শ্লোগান দিলে অখিল গগৈ বিজেপি চৰকাৰৰ বিৰুদ্ধে ভুৱা অৰুণোদয় ফৰ্ম বিতৰণৰ অভিযোগ অখিল গগৈ কেৱল আঁচনিৰ টোপ দি আৰু মাত্ৰ 10,000 টকাৰ কাৰণে মহিলাসকলক বিজেপি দলে ব্যৱহাৰ কৰাৰ অভিযোগ শিৱসাগৰৰ বিধায়কগৰাকীয়ে যোৰহাটৰ বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈক পুনৰ সমালোচনা অখিল গগৈ তপন গগৈ কাঠৰ মুঢ়া আখ্যা অখিলৰ ৰাইজে সৰব সাংসদ এজনক জয়ী কৰাব নে নীৰৱ হৈ থকা কাঠৰ মুঢ়া এটাক ভোট দিব বিবেচনা কৰিবলৈ ভোটাৰক আহ্বান অখিল গগৈ ডিব্ৰুগড় আৰু শোণিতপুৰত আপৰ প্ৰাৰ্থীক ভোট দিবলৈ আহ্বান ডঃ ভৱেন চৌধুৰী আপ প্ৰাৰ্থী মনোজ ধানোৱাৰ আৰু ঋষিৰাজ পণ্ডিন্য জয়ী হলে সংসদত অসমৰ স্বাৰ্থত মাত মাতিব বুলি ক'লে আপ নেতা ডঃ ভৱেন চৌধুৰীয়ে পৰিৱৰ্তনৰ স্বাৰ্থত ভোটাৰক ঝাৰু চিনত ভোট দিবলৈ আহ্বান প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ অন্তিমটো দিনত নাহৰকটীয়া নিৰ্বাচনী প্ৰচাৰ চলালে বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ বুধবাৰে বিশাল পদযাত্ৰাত ভাগ লৈ লুৰিণজ্যোতি গগৈয়ে বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালক তীব্ৰ কটাক্ষ কৰে
নাহৰকটীয়া বিধানসভা সমষ্টিৰ পৰা 30,000 ভোটৰ ব্যৱধানত জয়ী হ'ব বুলি মন্তব্য কৰে বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী লুৰেণ জ্যোতি গগৈ। নাহৰকটীয়া ৰাজীৱ ভৱনৰ পৰা বাহিৰ কৰা বিৰোধী ঐক্য মঞ্চৰ এই পদযাত্ৰাত লুৰেণক সংগ দিয়ে জ্যেষ্ঠ কংগ্ৰেছ নেত্ৰী প্ৰাক্তন মন্ত্ৰী প্ৰণতি ফুকন। নাহৰকটীয়া নিৰ্বাচনী প্ৰচাৰৰ মাজতে কংগ্ৰেছ নেত্ৰী প্ৰণতি ফুকনে বিজেপিক তীব্ৰ কটাক্ষ কৰে। অকল 1200 টকা ৰঙা ব্লাউজ আৰু ৰঙা পাৰি মেখেলা চাদৰ পিন্ধাই সভালৈ নিদে বিজেপি জয়ী হ'ব নোৱাৰে বুলি মন্তব্য কৰে কংগ্ৰেছ নেত্ৰীগৰাকীয়ে। নিৰ্বাচনী প্ৰচাৰৰ মাজতে হাইলাকান্দিত দেখা গ'ল এক ব্যতিক্ৰমী দৃশ্য। বিলাসী বাহনৰ পৰিৱৰ্তে এগৰাকী দলীয় কৰ্মীক কান্ধত উঠি প্ৰচাৰ চলালে কৰিমগঞ্জ সমষ্টিৰ AIDF-ৰ প্ৰাৰ্থী চাহাবুল ইছলাম চৌধুৰীয়ে। গাড়ীৰ পৰা নামি সমৰ্থকৰ কান্ধত উঠি সভাস্থলীলৈ গ'ল AIDF-ৰ প্ৰাৰ্থীগৰাকী। আলগাপুৰ সমষ্টিৰ বিধায়ক নিজামুদ্দিন চৌধুৰীক লগত লৈ কেইবাখনো জনসভাত অংশ লয় AIDF-ৰ প্ৰাৰ্থী চাহাবুল ইছলাম চৌধুৰীয়ে। এই দৃশ্য আমোদ দিলে উপস্থিত ৰাইজক। নিৰ্বাচনত জয়ী হ'ব বুলি দাবী চাহাবুল ইছলাম চৌধুৰী। মাজুলীৰ অন্তিম দিনা নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰীক তীব্ৰ কটাক্ষ গৌৰৱ গগৈ। নিৰ্বাচন জিকিবলৈ চাইকেল চলালে খোজকাঢ়িলে নাছিলেই নহয় বুলিও ক'লে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে। এইবাৰৰ নিৰ্বাচনৰ শৰাইঘাটৰ যুদ্ধ আখ্যা দিলে গৌৰৱ গগৈয়ে। লোকসভা নিৰ্বাচনলৈ মাজত মাত্ৰ আৰু এটা দিন বাকী থাকোঁতে হাজাৰ হাজাৰ সমৰ্থকৰ অংশগ্ৰহণেৰে ডিগবৈত বিজেপিৰ বিশাল বাইক ৰেলী। বিধায়ক সুৰেণ ফুকনৰ নেতৃত্বত বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই উলিওৱা হয় বাইক ৰেলী। ডিব্ৰুগড়ৰ লুৰেণ জ্যোতি হৈ অন্তিমটো প্ৰচাৰ চলালে মহাময় অভিনেত্ৰী জেৰিফা ৱাহিদে। ডিব্ৰুগড়ৰ পাঁচচালিৰ পৰা লুৰেণ জ্যোতিৰ হৈ চহৰত নিৰ্বাচনৰ অন্তিম প্ৰচাৰত অংশ ল'লে অভিনেত্ৰীগৰাকীয়ে। মন্ত্ৰী অশোক সিংঘালৰ ঢিকিয়াজুলিৰ ভোটপাৰা অস্থিত বাসগৃহত দেখা গ'ল প্ৰাক্তন IAS বিষয়া MGVK ভানু। এসময়ত কংগ্ৰেছত যোগদান কৰা প্ৰাক্তন IAS বিষয়াগৰাকীয়ে সংবাদ মাধ্যমৰ আগত সুৰ সলনি কৰি বিজেপিয়ে বিচাৰিলে বিজেপিলৈ অহাৰ ইংগিতো দিলে। ডিব্ৰুগড়বাসী সোণোৱালৰ পক্ষত ভোটদানৰ মুকলি আহ্বান জনালে অসমৰ প্ৰাক্তন অতিৰিক্ত মুখ্য সচিব MGVK ভানুৱে। সৰ্বানন্দ সোণোৱাল জয়ী হলে অসমৰ কল্যাণ হ'ব বুলি ক'লে প্ৰাক্তন IAS বিষয়াগৰাকীয়ে। অন্ত পৰিল প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযান। চিলাপথাৰত 12 নং লখিমপুৰ সংসদীয় সমষ্টিৰ TMC প্ৰাৰ্থী ঘনকান্ত চুতীয়াৰ বিশাল বাইক ৰেলী। চিলাপথাৰ নগৰ এক বিশাল বাইক ৰেলী বাহিৰ কৰি নিজৰ শক্তি প্ৰদৰ্শন কৰে তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী ঘনকান্ত চুতীয়াই। লখিমপুৰ লোকসভা সমষ্টিত শোষিত নিষ্পেষিত ৰাইজে এইবাৰ বিজেপিক ভোট নিদিয়ে বুলি কয় তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে। বিজেপিৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ বিকল্প হিচাপে তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থীজনকে ভোটদান কৰিব বুলি আত্মবিশ্বাসী প্ৰাৰ্থী ঘনকান্ত চুতীয়া। চিলাপথাৰ বিশাল পদযাত্ৰা কৰি নিৰ্বাচনী প্ৰচাৰ চলালে বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী প্ৰদান বৰুৱাই। লখিমপুৰ সমষ্টিবাসীয়ে এইবাৰ অভিলেখ সংখ্যক ভোটত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীক জয়ী কৰাব বুলি কয় প্ৰদান বৰুৱাই। কংগ্ৰেছৰ নেতৃত্বত বুধবাৰে মহানগৰীৰ ৰাজীৱ ভৱনত কৃষক ন্যায় গেৰাণ্টি পত্ৰ উন্মোচন কৰে। কৃষি সামগ্ৰীসমূহৰ পৰা GST মুক্ত কৰা, আমদানি ৰপ্তানি নীতি, MSPক আইনী আওতালৈ অনা, কৃষি ঋণ মাফ, কৃষি আয়োগ স্থাপনৰ লগতে কৃষক ন্যায়ত কেইবাটাও গুৰুত্বপূৰ্ণ গেৰাণ্টি দিয়ে কংগ্ৰেছে। বুধবাৰে কৃষি ন্যায় উন্মোচন আৰু যোগদান সভাত AICCৰ কেন্দ্ৰীয় নেতা ৰিজৱান ৰাজা আৰু কৃষ্ণ সত্যেন্দ্ৰ উপস্থিত থাকে আৰু এই অনুষ্ঠানত বিজেপিৰ বৰাক উপত্যকাৰ নেতা জৱাহৰলাল দত্তই কংগ্ৰেছত আনুষ্ঠানিকভাৱে যোগদান কৰে। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ আজি হ'ল অন্তিমটো দিন। অন্তিম দিনটোত যোৰহাটত কংগ্ৰেছ বিজেপি দুয়োটা দলে কৰিলে পদযাত্ৰা, বাইক ৰেলীৰে ব্যাপক নিৰ্বাচনী প্ৰচাৰ। তপন কুমাৰ গগৈ নিৰ্বাচনী প্ৰচাৰত অংশ ল'লে 200 বিজেপি নেতা কৰ্মীয়ে। নিৰ্বাচনী প্ৰচাৰৰ মাজতে এটা দৃশ্য বেচ আমোদ দিলে মৰাণবাসী। কংগ্ৰেছৰ বাইক ৰেলীত বাজি উঠিল বিজেপি নিৰ্বাচনী গীত। বিজেপি নিৰ্বাচনী প্ৰচাৰৰ বাবে মাইক আৰু ছাউণ্ড বক্স লগাই থোৱা এখন বাহন কংগ্ৰেছৰ বাইক ৰেলীত সোমাই পৰাত সৃষ্টি হয় আমোদজনক পৰিৱেশত। কাৰ্বিআংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙৰ মাৰাথন নিৰ্বাচনী প্ৰচাৰ। ডিফু লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী অমৰ সিং কিশোৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলায় স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাং। কোকৰাঝাৰ সমষ্টিৰ দুই প্ৰাৰ্থী মনোনয়ন দাখিল। কংগ্ৰেছৰ গৰ্জন মুছাহাৰী আৰু অবৰু সুৰক্ষা সমিতিৰ জুন দাসৰ মনোনয়ন দাখিল। গৰ্জন মুছাহাৰীক সংগ দিলে ভূপেন বৰা, জিতেন্দ্ৰ সিং, পৃথিৰাজ ছাঠেৰ দৰে জ্যেষ্ঠ কংগ্ৰেছ নেতাই। আনহাতে ৰাইজৰ বাবে কাম কৰি যোৱাৰ অংগীকাৰ জুন দাসৰ। অসমত মাফিয়াৰ চৰকাৰ চলিছে বুলি মন্তব্য কৰে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ অসমৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে। বৰপেটাত নিৰ্বাচনী প্ৰচাৰৰ মাজতে চৰকাৰৰ নীতি দুটলীয়া বুলি কটাক্ষ কৰে জিতেন্দ্ৰ সিঙে। ধৰ্মনগৰ মহকুমাৰ অন্তৰ্গত কদমতলা CPIMৰ মনোনীত প্ৰাৰ্থী ৰাজেন্দ্ৰ ৰিয়াঙৰ সমৰ্থনত এখন নিৰ্বাচনী সভা অনুষ্ঠিত হয় আৰু নিৰ্বাচনী সভাত অংশ লয় প্ৰাক্তন মুখ্যমন্ত্ৰী মানিক চৰকাৰে। গুৱাহাটী মহানগৰীৰ চাঞ্চল্যকৰ ঘটনা। বিহুলৈ ওলাই যোৱা এগৰাকী কণমানিক অপহৰণৰ চেষ্টা। চান্দমাৰী খেলপথাৰলৈ বিহুৰ সাজেৰে আহিছিল কণমানিগৰাকী। অপহৰণকাৰীয়ে ই ৰিক্সাত উঠাই অপহৰণ কৰি নিছিল সপ্তম শ্ৰেণীৰ ছাত্ৰীগৰাকীক। অপহৰণকাৰীৰ ই ৰিক্সাৰ পৰা জঁপিয়াই ৰক্ষা পৰে কণমানিগৰাকী।
পৰৱৰ্তী সময়ত গীতানগৰৰ ৰাজপথৰ পৰা ৰাইজে কৰায়ত্ব কৰে অপহৰণকাৰীক চানমাৰী আৰক্ষী জালত অপহৰণকাৰী দীপুৰাভা সম্প্ৰতি আৰক্ষী জিম্মাত অপহৰণকাৰী ই ৰিক্সা চালক দীপুৰাভা নিশা মহানগৰীৰ চানমাৰী চাঞ্চলকৰ ঘটনা মঙলবাৰে নিশা জোৰোদত এজনক পিষ্টল দেখুৱাই ভাবুকি দ্ৰুপিত কৃষাণু শৰ্মাৰ বিৰুদ্ধে ব্লেকমেইলিং কৰি ধন দাবীৰ অভিযোগ পাৰ্ভেজ আলী গুৱাহাটী কমাৰ্চ পইণ্টত এই ঘটনা মেঘালয় জীৱন্তে জ্বলা হত্যা গোৱালপাৰাৰ তিনি যুৱকক জ্বলি ছাই হোৱা বাহনসহ উদ্ধাৰ হৈছে তিনিজনৰ মৃতদেহ ৱাগাছিৰ অঞ্চলত উদ্ধাৰ তিনি যুৱকৰ মৃতদেহ মেঘালয়ৰ পূব গাৰো পাহাৰত ৱাগাছিত সংঘটিত হৈছে এই ঘটনাটো ছুইফ্ট ডিজায়াৰ বাহনেৰে তিনিজনীয়া যুৱকৰ দলটো গৈছিল মেঘালয়লৈ মৃত গোৱালপাৰাৰ দলগুমাৰ জমৰ আলী আৰু নূৰ মহম্মদ মৃত আনজনৰ এতিয়ালৈকে চিনাক্ত হোৱা নাই ডুবিত তিনি যুৱকক জ্বলাই হত্যা কৰাৰ সন্দেহ নিশাৰ মহানগৰীত পুনৰ আৰক্ষীৰ ধন সংগ্ৰহ পল্টন বজাৰ ৰাজপথত ধন সংগ্ৰহ আৰক্ষীৰ বাহনৰ ভি টুৰ সন্মুখত মালবাহী ট্ৰাকৰ পৰা ধন সংগ্ৰহ কৰে আৰক্ষীয়ে আৰক্ষীৰ গাড়ী চালকৰ ছিটত বহা লোকে সংগ্ৰহ কৰে ধন সংগ্ৰহৰ সমগ্ৰ দৃশ্য কেমেৰাত বন্দী হৈছে পল্টন বজাৰ থানাৰ চালকে এই কাণ্ড সংঘটিত কৰাৰ সন্দেহ মঙলবাৰে গধুৰ বাহন প্ৰৱেশ নিষিদ্ধ আছিল গুৱাহাটীত তেনে সময়তে গধুৰ যান বাহনৰ পৰা ধন সংগ্ৰহ আৰক্ষীৰ ধন সংগ্ৰহৰ ভিডিঅ' ভাইৰেল হৈছে ছ'চিয়েল মিডিয়াত আৰু ভাইৰেল ভিডিঅ'টোৱে জোকাৰিছে অসম আৰক্ষীৰ ভিতৰ চৰা আঠ লক্ষাধিক টকাৰ টাইল চুৰি কৰি 40,000 টকা বিক্ৰী কৰে ধৃত মেনেজাৰে তেজপুৰৰ গুটলুঙত অৱস্থিত ৰাহুল শৰ্মা মালিকাধীন এছ আৰ গ্ৰেনাইটছ এণ্ড টাইলছ নামৰ প্ৰতিষ্ঠানত চুৰি কাৰ্য সংঘটিত হয় 13 এপ্ৰিলত মালিক ফুৰিবলৈ যোৱাৰ সুযোগ লৈ নিজ প্ৰতিষ্ঠানৰে সুনীল চৌধুৰী নামৰ মেনেজাৰজনে চলালে চাফাই অভিযান নগদ 1,85,000 টকাসহ বৃহৎ পৰিমাণৰ টাইল চুৰি কৰি মেনেজাৰ সুনীল চৌধুৰীয়ে বিক্ৰী কৰে ষ্টোন ষ্ট'ৰ নামৰ আন এটা প্ৰতিষ্ঠানত সম্প্ৰতি পলাতক হৈ আছে ষ্টোন ষ্ট'ৰৰ স্বত্বাধিকাৰী হাৰি পাণ্ডিয়া ৰাজস্থানত আত্মগোপন কৰি থকা গভাই চোৰ হাৰি পাণ্ডিয়াক বিচাৰি আৰক্ষী তদন্ত অব্যাহত ছাত্ৰীক প্ৰেম পত্ৰ দি আটক হ'ল প্ৰেমিক ৰূপী শিক্ষক তেজপুৰৰ বান্দৰমাৰী শংকৰদেৱ জাতীয় বিদ্যালয়ত শিক্ষক নৃপেন্দ্ৰ বৰাই উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ এগৰাকী ছাত্ৰীক প্ৰেম পত্ৰ দিয়াৰ অভিযোগ ভুক্তভোগী ছাত্ৰীগৰাকীৰ পিতৃয়ে স্থানীয় বেবেজীয়া আৰক্ষী চকীত এজাহাৰ দাখিল কৰাত আৰক্ষীয়ে শিক্ষকজনক আটক কৰে বুধবাৰে চুকুৰালীয়ে মনোনয়ন দিবলৈ গৈ সঠিক নথি পত্ৰ পৰীক্ষাৰ সময়ত ধৰা পৰিল বিভিন্ন বিসংগতি ইয়াৰ পিছতে বাহিৰত ওলাই আহি চুকুৰে অভদ্ৰ আচৰণ কৰিবলৈ আৰম্ভ কৰিলে ধুবুৰী জিলা আয়ুক্তৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীৰ বিশেষ তৎপৰতা তিতাবৰ এলেঙিক সাৰ খোৱাত ঘৰখনলৈ অনা হল গোৱা দুৰ্ঘটনাত মৃত্যু হোৱা দুই যুৱকৰ মৃতদেহ অসম চৰকাৰৰ হৈ বিধায়ক দিগন্ত কলিতা আৰু যোৰহাট জিলা বিজেপি সভাপতি হেমন্ত কলিতা উপস্থিত হৈ শ্ৰদ্ধাঞ্জলি জনোৱাৰ লগতে শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ গভীৰ সমবেদনা জ্ঞাপন কৰে ইউ পি এছ চি পৰীক্ষাৰ ফলাফলত উজলিল দৰং জিলাৰ গৌপাটীত জবিন কুমাৰ গুপ্তা হাবিলদাৰ জয়ৰাম গুপ্তাৰ পুত্ৰ সাফল্যত আনন্দিত হৈ পৰিছে পৰিয়ালৰ লগতে ওচৰ চুবুৰীয়া আনন্দত নাচি বাগি আনন্দ উপভোগ কৰে ওচৰবাসীয়ে তেজপুৰত ঈশ্বৰী ডেকা কুষ্ম আদৰণি সদ্য ঘোষিত ভাৰতীয় প্ৰশাসনীয় সেৱা পৰীক্ষাত 320 নং স্থান দখলেৰে ৰাষ্ট্ৰ পৰ্যায়ত উজলি উঠা তেজপুৰৰ কন্যা ঈশ্বৰী ডেকা ঘৰ আহি পোৱাৰ পিছতে ঢোলে ডগৰে আদৰি আনে গাঁওবাসী ঈশ্বৰীৰ সফলতাত গৌৰৱান্বিত তেজপুৰবাসী বিশ্বনাথৰ মোনাবাৰীত হুঁচৰি দলৰ বাহন দুৰ্ঘটনাগ্ৰস্ত নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাই পথৰ কাষত বাগৰি পৰে হুঁচৰি দলটো কঢ়িয়াই অনা মেজিক বাহনখন দুৰ্ঘটনা আহত হুঁচৰি দলটোৰ বহুকেইগৰাকী সদস্য আহতসকলৰ ভিতৰত তিনিগৰাকী নাচনীৰ অৱস্থা গুৰুতৰ বুলি জানিব পৰা গৈছে নহ’ব ভিতৰত বৈদ্যুতিক তাঁৰত ওলমি আছে কাঠৰ বাটাম সংলগ্ন কেইবাখনো টিং ব্যস্ততাপূৰ্ণ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত যাতায়াত কৰি আছে যান বাহন আৰু স্কুলৰ ছাত্ৰ ছাত্ৰী তথা পথচাৰীয়ে শীঘ্ৰে বিদ্যুৎ বিভাগক বিষয়টো গুৰুত্ব প্ৰদান কৰিবলৈ দাবী সচেতন মহলৰ লখিমপুৰৰ লামুগাঁও ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা উদ্দণ্ড বাইক চালকৰ দুৰাত্মৰ বাবে সংঘটিত হৈছে দুৰ্ঘটনাটো অৱশ্যে এই দুৰ্ঘটনাত হতাহত হোৱা নাই কোনো লোক প্ৰত্যক্ষদৰ্শী কেমেৰাত বন্দী হৈছে সমগ্ৰ দৃশ্য ৰূপকাৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা ষ্টেট ফেডস্থিত এন আৰ এল পেট্ৰল পাম্পৰ সন্মুখত এই দুৰ্ঘটনা ৰাষ্ট্ৰীয় ঘাইপথত বলেৰ' পিকআপ আৰু মেজিক ট্ৰাক গাড়ীৰ মাজত মুখামুখি সংঘৰ্ষত আহত হৈছে মেজিক আৰু ট্ৰাক চালক আহত দুয়োকে ডবকাৰ চিকিৎসালয়ত ভৰ্তি দুধনৈ টাঙাবাৰীত ভয়ংকৰ অগ্নিকাণ্ড মঙলবাৰে নিশা জুইত জাগ গ'ল বাবুৰালী নামৰ লোকজনৰ এটা বাসগৃহ নিমিষতে জ্বলি ছাই হ'ল সকলো অগ্নিকাণ্ডৰ কাৰণ এতিয়াও জানিব পৰা হোৱা নাই ওদালগুৰি নলবাৰীত শোকাবহ ঘটনা মঙলবাৰে নিশা হোৱা ধুমুহাত ঘৰৰ ওপৰত গছ পৰি শুই থকা অৱস্থাতে দুগৰাকী মহিলাৰ কৰুণ মৃত্যু হয় মহিলা দুগৰাকী গহপুৰৰ পৰা ওদালগুৰি নলবাৰীলৈ ফুৰিবলৈ আহিছিল মৃত মহিলা দুগৰাকী গীতা নাৰ্জাৰী আৰু সুবিলা মছাহাৰী ৰহা দেওবালিত বজ্ৰপাতত দুটা বলদ গৰুৰ মৃত্যু পুৱতি নিশা বজ্ৰপাতত বাবুলী দাসৰ গোহালিত বান্ধি থোৱা অৱস্থাত গৌধন দুটাৰ মৃত্যু ঘটে গৌধন দুটাৰে ঘৰ চলা বাবুলী দাসৰ পৰিয়ালটোৰে এতিয়া শোকত ভাগি পৰিছে ঢেকিয়াজুলিত শিলাবৃষ্টি ধুমুহাত বিস্তৰ ক্ষতিসাধন মঙলবাৰে নিশা হোৱা শিলাবৃষ্টি আৰু বিধ্বংসী ধুমুহাৰ ফলত ঢেকিয়াজুলিৰ কেইবাখনো গাঁৱৰ শতাধিক পৰিয়ালৰ বাসগৃহ বহু মূল্যৱান গছ ভাঙি তছনছ হোৱাত আশ্ৰয়হীন হৈ পৰে বহু পৰিয়াল
রঙাপাড়া দপদপি সংযোগী বিধ্বস্ত পথ নির্মাণের দাবিত রাইজর প্রতিবাদ। রঙাপাড়ার জামুনবিল দপদপি হরিমন্দির আর জামুনবিল শান্তিপুর সংযোগী পথছোয়া আজিলেক পকীকরণ নহল, যার বাবে গাঁওখনের রাইজে আগন্তুক লোকসভা নির্বাচন ভোট বর্জনের সিদ্ধান্ত গ্রহণ করেছে। তামুলপুর জেলার কুমারীকাটা বাঁহবাড়ি গাঁওয়ের নিরুদ্দেশ হয়েছে এগারী বিশেষভাবে সক্ষম যুবক। 11 এপ্রিলের দিনার প্রায় নিরুদ্দেশ হয়ে আছে সাইফুদ্দিন আলীর কনিষ্ঠ পুত্র রমজান আলী। ঈদ বুলি ঘরের উলাই যাওয়া যুবকজন আজিলেক ঘরলে উভতি নহাত কান্দনত ভাগি পড়েছে মাতৃ। ধেমাজি হিরুশ্রী শইকীয়ালয় বিহু সম্রাজ্ঞী খিতাপ। গুৱাহাটী বিহু সম্মিলনী বিহু সম্রাজ্ঞী প্রতিযোগিতাত 7 গৰাকী প্রতিযোগীর ভিতর এইবার ধেমাজির হিরুশ্রী শইকীয়ায় লাভ করলে এই খিতাপ। জিওয়াইসিপির রহা আঞ্চলিক সমিতির উদ্যোগত রঙালী বিহু উদযাপন। রহার ক্ষুধাকণ্ঠ ডক্টর ভূপেন হাজরিকা সাংস্কৃতিক মঞ্চত এদিনিয়া বর্ণাঢ্য কার্যসূচী অনুষ্ঠিত হয় রঙালী বিহু সমন্বয় শীর্ষক কার্যসূচীর জড়িয়ে বিভিন্ন ক্ষেত্রের জড়িত 31 গৰাকী ব্যক্তি সম্বর্ধনা জানানো হয়। বুধবারে অন্যতম জনগোষ্ঠী মরাণ জনগোষ্ঠীর গরু বিহু। মরাণ জনগোষ্ঠীয়ে প্রতি বছরে বহাগর প্রথমটো মঙ্গলবারে উড়ুকা আর বুধবারে গরু বিহু হিসাবে পালন করে আছে। তারপরে বৃহস্পতিবারে পালন করে মানু বিহু। রাজ্যের অন্যান্য প্রান্তর বাক্সা জেলার চকাদল আত্মমিলন যুব সংঘর উদ্যোগতো উদযাপন করা হয় 41 সংখ্যক রঙালী বিহু। রঙালী বিহু উপলক্ষে বুধবারে গাঁওখন উলিওয়া হয় এক বর্ণাঢ্য ভাগত আর সাংস্কৃতিক শোভাযাত্রা। গরু বিহু উপলক্ষে বুধবারে পুয়ায় তিনিচুকীয়া শহরখনের মাঝবজিয়ার থানা চারিআলিত মরাণ জনগোষ্ঠীর লোককে পালন করে গরু বিহু। পরম্পরাগতভাবে গরু গা ধুয়ায়, নতুন পঘা পিন্ধার কণী যুজায় আর শেষত মরাণ বিহু নাচি বাগি আনন্দ উল্লাস করে পালন করে। মরাণর তিনখাঙর গেলা দিচাং গাঁত এবার ঘরে ঘরে হুঁচৰি পরিবেশন করার পরিবর্তে নামঘর করা হয়েছে হুঁচৰি। ককা আইতা পুত্র বোয়ারী নাতি নাতিনি সকলে একেলগে পালন করেছে বিহু। গাঁওবাসী বরনামঘর উপস্থিত হয়ে শরাই অর্পণ করে আশীর্বাদ গ্রহণ করেছে। বুধবার রাজ্য গাঁয়ে ভয়ে নাঙলের বিহু পালন করা হয়। তেজপুরের 10 বছরীয়া নিবাসী আদর্শ কৃষক তথা বিশিষ্ট সাংস্কৃতিক কর্মী পুষ্পেন্দ্র বরাই বুধবার দিনটি নাঙল ধুই পালন করে নাঙল বিহু। গহপুরত বড়ো জনগোষ্ঠীর লোকসকলের বৈশাখু উৎসব পালন। রাজ্যজুড়ি রঙালী বিহু কেন্দ্র করে পার ভঙা উৎসাহ আনন্দ। গহপুরের ভূমি পুত্র বড়ো জনগোষ্ঠীর লোকসকলেও পালন করেছে বৈশাখু উৎসব। পশ্চিম সাতগাঁও রঙালী বিহু সম্মিলনের উদ্যোগত বুধবারের দুদিনিয়াক অনুষ্ঠিত করা হয়েছে বিহুর বর্ণাঢ্য কার্যসূচী। পুয়া পতাকা উত্তোলন করে বন্তি প্রজ্বলন করে অনুষ্ঠানের শুভারম্ভ করে বিহু উদযাপন সমিতির সভাপতি নিরঞ্জন চন্দ্র লহ করে। কলকাতা নাইট রাইডার্সের বিরুদ্ধে রাজস্থান রয়্যালসের রোমাঞ্চকর জয়। কলকাতা নাইট রাইডার্স এটা 224 রানের লক্ষ্যে খেলি 2 উইকেটে জয়ী হয় রাজস্থান রয়্যালস। 7খন খেলের ভিতর 6খন খেলতে জয়ী হয়ে 12 পয়েন্টে পয়েন্ট তালিকার শীর্ষ স্থানত আছে রাজস্থান রয়্যালসের দলটি। পবিত্র রামনবমী উপলক্ষে অযোধ্যার রাম মন্দিরত রামলালার দিব্যাভিষেক। বুধবারে 12:16 সূর্য তিলক করা হয়। দেশের চুকে কোণে চুককোণের অযোধ্যালয় আহিছে লাখ লাখ ভক্ত। এনে পরিস্থিতিত দর্শনের সুবিধার বাবে বিশেষ ব্যবস্থা গ্রহণ করা হয়েছে। রামনবমীক লো অযোধ্যাত উখল মাখল পরিবেশ। রাম মন্দিরের প্রাণ প্রতিষ্ঠার পিছত এবার প্রথমবারের বাবে আয়োজন করা হয়েছে রামনবমী। রামনবমী উপলক্ষে সোশ্যাল মিডিয়া সাইট এক্স যোগে শুভেচ্ছা জ্ঞাপন করে প্রধানমন্ত্রী মোদীয়ে লিখিলেন, আজি অযোধ্যাত অতুলনীয় আনন্দ। বুধবার রামনবমী উপলক্ষে অযোধ্যার রাম মন্দিরকে ধরে দেশের বিভিন্ন প্রান্তর মন্দির সমূহ দেখা গেছে ভক্তর ভিড়। উড়িষ্যা পুরীর সাগর তীরত বলুকা শিল্পী সুদর্শন পাটনায়কে সাজিলে শ্রীরামর সুন্দর দৃশ্য উজ্বলাই তুলিলেন। আহমেদাবাদ বড়োদরা এক্সপ্রেসওয়েত ভয়ঙ্কর পথ দুর্ঘটনা। রয়ে থাকা ট্রাকের পিছফালে খুন্দিয়াল এখন আর্টিকা বাহনে। নাদিয়াত সংঘটিত এই দুর্ঘটনাত যাতে কেবাগৰাকী যাত্রী আহত হয়েছে, নিহত হয়েছে কেবাগৰাকীও, চিকিৎসাধীন হয়ে আছে আন দুগৰাকী যাত্রীর মৃত্যু হয়েছে যে দুগৰাকী চিকিৎসাধীন হয়ে আছে, বর্তমানও চিকিৎসাধীন আন কেবাজনও। দুবাই নেড়া নেপেরাক হওয়া বরষুণের ফলত বুর্গল দেশখনের অভিজাত্য। 75 বছরের ভিতর সর্বাধিক হারত হওয়া বরষুণের দেশখনের কেবাখনো চহর বুর্গল বানত। ওমানত বানর প্লাবিত এলাকা পার হবলে লতে এখন বাহন উটুয়াই নিয়ার ফলত 10 গৰাকী ছাত্র ছাত্রীর মৃত্যু হয়। আর ইয়ারে সুতরাং দুটো সংবাদের বিদায় লো। নমস্কার।